নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আজি মই আপোনালোকক দেখুৱাই আছো মুম্বাই জুহু ব্ৰিজ আৰু বান্দ্ৰা উৰলি ব্ৰিজ বলক ভিডিঅটো আৰম্ভ কৰোঁ বন্ধুসকল এয়া মই এটা টেক্সিত বহি ললো এতিয়া আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল আপোনালোক আহক ভিডিঅটো লাষ্টলৈকে চাই থাকক আৰু মই আজি আপোনালোকক দেখুৱাই আছো মুম্বাই জুহু চাপাটি আৰু বান্দ্ৰা চিলিং আহি থাকক আপোনালোকে মোৰ লগত দেখুৱাই আছো আপোনালোকক সকলো আৰু ভিডিঅটো লাষ্টলৈকে চাই থাকক এয়া চাওক বন্ধুসকল এটা মুম্বাই এটা কি সুন্দৰ পৰিৱেশ আপোনালোকক এয়া দেখিছে এটা আমি এতিয়া আহি আছোঁ বান্দ্ৰা চিলিং আৰু বান্দ্ৰা চিলিং হৈ আমি যাম জুহু চাপাটি আপোনালোকে আহি থাকক মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আপোনালোকক মই দেখুৱাই আছোঁ সম্পূৰ্ণকৈ চাই থাকক লাগে আৰে ট্ৰেফিক লাগে চালো হৈ গিয়া চলো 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 বন্ধুসকল এয়া চাওক এতিয়া আমি এয়া বান্দ্ৰা উৰলি ব্ৰিজ এয়া ব্ৰিজৰ ওপৰত আমি উঠিছোঁ এতিয়া আপোনালোকে আহি থাকক মোৰ লগত আৰু আপোনালোকক সম্পূৰ্ণ দেখুৱাই আছোঁ এইখনেই হ'ল মুম্বাই বান্দ্ৰা উৰলি ব্ৰিজ যিখন সাগৰৰ ওপৰত বনোৱা হৈছে আৰু ইয়াৰ দৈৰ্ঘ্য হ'ল 5.6 কিলোমিটাৰ আৰু ইণ্ডিয়াৰ ভিতৰত 4 নম্বৰ স্থানত আছে এইখন ব্ৰিজ আহক আৰু আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আৰু মোৰ ভিডিঅ'বোৰ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আহক আৰু মই আপোনালোকক লৈ যাম ইয়াৰ পিছত জুহু চাপাটি আহি থাকক মোৰ লগত আপোনালোকে আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক এয়া চাওক এটা কি সুন্দৰ ভিউ এতিয়া আমি আহি মাজত পাই গ'লোহি আহি থাকক আৰু আপোনালোকক দেখুৱাই আছোঁ আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে লাষ্টলৈকে চাই থাকক আৰু মুম্বাইৰ বিভিন্ন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহি আছোঁ আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই যদি কৰি দিব আৰু ভিডিঅ' আপোনালোকে পাবলৈ আৰু ন'টিফিকেশ্যন বেল আইকনটো দবাব আহি থাকক এতিয়া মই আপোনালোকক লৈ যাম জুহু ব্ৰিজ দোস্ত এয়া মই জুহু চাপাটি পাই গ'লোহি জুহু চাপাটিত আছোঁ বৰ্তমান চাওক এয়া পুৰা জুহু চাপাটি জুহু জুহু এয়া মানুহ চাওক কিমান বহুত মানুহ বন্ধুসকল এয়া চাওক মানুহ কিমান মানুহ হৈছে চাওক আপোনালোকে বহুত মানুহ হৈছে এয়া চাওক সকলোৱে সাগৰত এয়া গা ধুই আছে পুৰা ঢৌ আহি আছে সাগৰত তাতে পুৰা
সবে এনজয় কইছে চাও আপনাদের এতিয়া আমি যাম এনজয় করিম গে আপনাদের ছায়া থাকক ভিডিওটো লাস্ট লকে আপনাদের দেখাই আছো এতিয়া আমি হাগরত পুরা এনজয় করিম গা ধুমিতা আহি থাকো আপনাদের মানু বহুত আমি আপনাদের ছায়া থাকক ভিডিওটো আরো হাগর এখন আরো হাগর হয় আরো হাগর এতিয়া আমি গা ধু বলো জুসাপতি দেখো আমি নাহাইগা হাম লোক চলো এয়া চাও বন্ধুসকল এটা কি সুন্দর পরিবেশ আর পোয়ালিবিলাকলে চাও কি ফুটি পাইছে এটি কিমান জুপি আছে আপনাদের চাও এ মানুষ বহুত হয়েছে আর কিমান দহলকে আছে চাও মানুষ আর সৌখন দেখিছে এটা এখন পর্দা লগাই আছে আর ইয়াত কিবা কিবি উলাই আছে সাইড হয় ইয়াত ভিজিটিং প্লেসবিলাক দেখাই থাকে সৌ পর্দাখনত আপনাদের সাই দেখিছে এটা কি সুন্দর পরিবেশ আর আপনাদের সাই থাকো লাস্টলকে ভিডিওটো মু এয়া চাওক বন্ধুসকল আমি দুইটাই ফুল এনজয় কৰিছোঁ এয়া ভাইটি আৰু মই আছোঁ লগত এয়া চাওক এয়াই হল মুম্বাই জুহু চাপাতি চাওক আপনাদের বন্ধুসকল মোৰ ভিডিওটো ইমানে আছিলে আপনাদের যদি ভিডিওটো চাই ভাল পালে লাইক করব কমেন্ট করব শেয়ার করব আর মোৰ চ্যানেলটো সাবস্ক্রাইব করবলৈ নাপাহৰিব ধন্যবাদ।